নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ আকৌ আজি নতুন এটা ভিডিঅ'ত। বেছি দেৰি নকৰাকৈ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বন্ধুসকল, কি হ'ল, দুদিন হৈ গ'ল মানে মোৰ একেবাৰে গাৰ অৱস্থা মানে এনেকুৱা বেয়া হৈ গৈছিলে, ডায়েৰিয়া হৈছিলে, মানে একদম বিছনাৰ পৰা উঠিব পৰা নাই, খোৱা বোৱাও ভালকৈ কৰিব নোৱাৰোঁ। আৰু এনেকুৱা বন্ধুসকল খালে মানে একদম ভমিটিং হৈ যায়, মানে টেবলেট খাওঁ, তাৰপিছত ভাত খাই পেলাই মানে টেবলেটো খাই দিছিলোঁ, তাৰপিছত কি হ'ল ভমিটিং হৈ যায় মানে। তাকে এতিয়া মাছ লৈ আনিলোঁ, টেঙৰা মাছ মানে মায়ে বনাব এইটো, তো এতিয়া ভিতৰলৈ গৈ থাকোঁ আৰু। আৰু বন্ধুসকল টিউবৱেল পাৰত আহিছিলোঁ, তাৰপিছত এইফালে চাব ডাটা শাক, মানে এইফালে চাব ঘৰতে মানে ৰোৱা আছিলে, তো তাকে একদম ধুনীয়াকৈ তিয়াই থৈ দিছে। মোৰ ডাটা শাক খাই পেলাই কিবা এটা ভাল লাগে মানে, এইফালে চাব বন্ধুসকল। আৰু বন্ধুসকল ডায়েৰিয়া হোৱা মানে মেইন ৰিজনটো এনেকুৱা হ'ল, এদিনা মানে ডান্সাৰ ভাই আৰু মই ফাষ্টফুড খাই দিলোঁ, তাৰপিছত লগতে মানে গৰমো পৰিছিলে, বহুত গৰম পৰিছিলে, আৰু ডিমো খাই দিছিলোঁ মানে। তাকে মানে কি হ'ল ফুড পয়জনিং হৈ গ'ল চাগে, তাতে মানে একদম পেট পকুৱাই গ'ল। এই তেতিয়াৰ পৰাই মানে মোৰ যি পালে মানে পালেই, আৰু যোৱাকালি ৰাতিহে মই মানে অলপ আৰাম পাইছোঁ ঔষধ পাতি খাই মেলি, তাৰপিছত আজি অলপ ভাল লাগি আছে বাৰু। গাটো ভাল থাকিলে কয় নাই বন্ধুসকল কিবা এটা ভাল লাগে, তাৰ কাৰণে ভিডিঅ' মানে একদম মুখেৰে মানে কথাই ক'বই মন নাযায় মানে, একদম গা বেয়া হৈ থাকিলে। আৰু বন্ধুসকল ঘৰৰ খেতি চাব নেকি এইবাৰ, মানে ঘৰৰ মানে যোনকেইটা খেতি কৰিছে এইফালে চাব, গোটেই ডাঙৰ হৈ গ'ল। ইয়াত আছিলে এয়া মৰাপাত, তাৰপিছত এয়া চাব ডাটা, এইফালে চাব এই ডাটা, আৰু এইফালে ভেন্দি, মানে কয় নহয় বন্ধুসকল ঘৰৰ যি বস্তুৱে লগাই মানে এইটো খাই বেছি ভাল লাগে, মানে বজাৰৰ শাক পাচলিতকৈ মানে একো সাৰো নাথাকে যে, তাৰ কাৰণে। আৰু এতিয়া ভাতটো বাঢ়িব আৰু ভাতটো খাব লাগিব, চাই লওক কি আছে কি বনাইছে কি বনোৱা নাই। আজি ভাত কি বনাইছে? আৰু দালি, আলু পিটিকা, আৰু আলু পিটিকা দালি, আলু পিটিকা দালি, এইফালে পিঁয়াজ কাটি আছে মানে, এই আলু পিটিকাটো এইফালে সানিবি ন, দে বনা জলদি বনা। আৰু বন্ধুসকল আপোনালোকৰ মাজত আজি এটা ধুনীয়া ৰেচিপি শ্বেয়াৰ কৰিম মানে আপোনালোকক, কেনেকৈ কি বনাই গোটেইখিনি দেখুৱাম আপোনালোকক। আৰু বন্ধুসকল মায়ে পূজা কৰি আছে, তো তাৰপিছত এয়া চাব কুইপাতৰ চৰচৰি বনাব, মানে ইয়াত আছে বেঙেনা, ৰঙালাও, তাৰপিছত আলু আৰু ঢেৰ মানে মিক্স চব্জি আছে। আৰু এইটো কেনেকৈ বনায় আপোনালোকক গোটেই প্ৰচেছটো দেখাম বাৰু, ভিডিঅ'টো এনেকৈ চাই থাকিব শেষলৈ। ধুনীয়াকৈ বন্ধুসকল এইফালে ভাত আহি গ'ল, ইয়াত দালি আছে, তাৰপিছত ইয়াত এয়া চাব ভেন্দি ধুনীয়াকৈ ফ্ৰাই কৰিছিলে মায়ে, তাৰপিছত এয়া ডাটা শাক মানে যোনটো ধুইছিলে যে ৰাতিপুৱা এইটো বনালে। আৰু তাৰপিছত বন্ধুসকল এটা বস্তু খাই পাইছে নাই, এয়া চাব অন্নপূৰ্ণা মাষ্টাৰ্ড চচ, এইটো কাচন্দি বুলি কয় বন্ধুসকল, এই শাকটোৰ লগত মানে এইটো মিহলাই পেলাই খাব লাগে মানে। এইটো মই ঢালিম, তাৰপিছত কেনেকৈ খাব লাগে এইটো দেখুৱাম বন্ধুসকল, আৰু খাই চাব বহুত টেষ্টি মানে এই বস্তুটো, বজাৰত পায় বাৰু বন্ধুসকল। আৰু এইটো মানে আমাৰ প্ৰায় আম টেঙাত মানে এই বস্তুটো দিয়ে মানে, তেতিয়া মানে অলপ টেঙাটো যেতিয়া হানে নহয়, আৰু অলপ চেনি আৰু নিমখ দি পেলাই যেতিয়া হানে খাই কিবা এটা ভাল লাগে। এইফালে চাব এতিয়া ধুনীয়াকৈ একফালৰ পৰা খাই যাম আৰু বন্ধুসকল, ধুনীয়াকৈ বন্ধুসকল এইফালে চচটো লৈ ল'লোঁ, এইফালে চাব এতিয়া হানি আছোঁ মানে, এইটো এনেকৈ হানি ল'ব ধুনীয়াকৈ, তেতিয়া মানে মিক্স হ'লে খাই কিবা এটা টেষ্ট লাগে মানে। আৰু বন্ধুসকল এইফালে চাব, এইফালে মানে শাকৰ লগত ধুনীয়াকৈ মাষ্টাৰ্ড চচটো একেলগে দি লৈছোঁ, তাৰপিছত হানি লৈছোঁ মানে ধুনীয়াকৈ, আৰু এইফালে খাই পেলাইও জনাম কেনেকুৱা হৈছে মানে। কৈছোঁ নহয় বন্ধুসকল ইমানেই মজা হৈছে খাই পেলাই, আমাৰ ঘৰত যেতিয়া আহিব মাৰ হাতৰ খানা এবাৰ হ'লেও ট্ৰাই কৰি চাব, কিমান টেষ্টি মানে খাব কাৰণে, খাই এনেকুৱা মজা লাগে নহয়, বহুত টেষ্টি লাগিছে খাই পেলাই। আৰু বন্ধুসকল এইফালে চাব পুৰহি শাকৰ মানে চৰচৰিটো কেৰাহীত পাতি দিলে, এইফালে ধুনীয়াকৈ মানে বনাই আছে এতিয়া। মই মানে তেল ঢালোঁতে মই নাছিলোঁ, তো মানে টি শ্বাৰ্ট পিন্ধা নাছিলোঁ যে, তাৰ কাৰণে মই মানে ল'ৰা লৈ গৈ টি শ্বাৰ্টটো পিন্ধি, তাৰপিছত এইফালে ভিডিঅ'টো বনাব আহিলোঁ। এইফালে চাব ধুনীয়াকৈ বনাই আছে মানে, আৰু কি কি মছলা দিব এইটোৱে দেখুৱাম বন্ধুসকল, এইফালে চাব। আৰু এইফালে মানে নিমখো দি দিলে, আৰু এতিয়া দিব হালধি, এয়া চাব এইফালে মছলা মানে, এইফালে চাব কেঁচা জলকীয়া পিচি আছে, এয়া চাব চাব কেঁচা জলকীয়াটো ইয়াত দি দিছে পিচি পেলে, এতিয়া মানে যোনটো মছলা দিব এয়া চাব ক'লা সৰিয়হ মানে, এই সৰিয়হটো পিচি পেলে দিবগৈ, ইয়াত মানে সিজিবৰ কাৰণে ধুনীয়াকৈ ওপৰত ঢাকন লগাই দিছে। এইফালে চাব এইফালে প্ৰায় চব্জি সিজিলে, আৰু এইফালে চাব ধুনীয়াকৈ মায়ে লাৰ দিছে, যাতে মানে যোনকেইটা জলকীয়া গুড়ি পিচিছিলে যে এইটো ধুনীয়াকৈ যাতে মিক্স হৈ যায়, এয়া চাব। আৰু এইফালে যোনটো ক'লা সৰিয়হ পিচিছিলে এতিয়া ইয়াত দি দিব, এয়া চাব হৈ গ'ল আৰু ন, অলপ বাকী আছে নেকি, আৰু অলপ সিজিব তাৰপিছত হৈ গ'ল আৰু। এয়াই আছিলে একেবাৰে চিম্পল ৰেচিপি বন্ধুসকল, আহি গ'ল ভাত গৰম গৰম, তাৰপিছত ইয়াত আছে পুৰহি শাকৰ ৰেচিপি যোনটো বনাইছিলে মায়ে, তাৰপিছত ইয়াত আছে তিতা কেৰেলা ফ্ৰাই, এতিয়া ধুনীয়াকৈ খাম আৰু জনাম মানে কেনেকুৱা কি হৈছে। প্ৰথমতে পুৰহি শাকৰ পৰা ষ্টাৰ্ট কৰিম বন্ধুসকল খোৱাটো,
এইফালে এনেকৈ ভাত লৈ ধুনীয়াকৈ এনেকৈ সেনাই ল'লোঁ। তাৰপিছত লগতে বন্ধুসকল নেমু লৈ লৈছোঁ, মানে নেমু মানে গৰম দিনত পেটৰ কাৰণে ভাল আৰু, তাৰ কাৰণে ধুনীয়াকৈ এনেকৈ চেপি লৈছোঁ নেমুটো। এনেকৈ লৈ মেলি এতিয়া নেমুটো কিবা এটা চেণ্ট ওলাইছেতো আৰু খাই কিবা এটা ভাল লাগিব মানে, তাকে ধুনীয়াকৈ এনেকৈ আনি ল'লোঁ ৰুই শাকৰ লগত। তাৰপিছত এনেকৈ লৈ মজা হৈছে খাই, প্ৰত্যেকটো মায়ে যোনটো বনাই ন এইটো খাই জনাওঁ মানে দেই কেনেকৈ কি হৈছে, তাকে খাই আছোঁ আৰু, খাই কিবা এটা ভাল লাগিছে। এয়া আকৌ লৈ ল'লোঁ কৃষ্ণ, মজা মজা। এইফালে আকৌ ধুনীয়াকৈ সানি ল'লোঁ, বন্ধুসকল এইফালে গোটেই খাই শেষ কৰিলোঁ, তাৰপিছত লগ পাই আছোঁ আৰু। ধুনীয়াকৈ খোৱা বোৱা হ'ল বন্ধুসকল, আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব, আৰু মাৰ মানে কুকিংটো কেনেকুৱা হৈছে সকলোৱে জনাব কমেণ্ট কৰি, আৰু যদি এনেকুৱা যদি ব্লগ লাগে বন্ধুসকল কমেণ্ট ছেকশ্যনত জনাই দিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'তে, টিল দেন টাটা বাই বাই।